নমস্কাৰ ছাৰ বাইদেউসকল আপোনালোকক ইনফোলাইভ টুৱেণ্টি থ্ৰিলৈ স্বাগতম জনাইছোঁ আপোনালোকে ইতিমধ্যে অৱগত যে ইনফ'লাইভ টুৱেণ্টি থ্ৰীত আপোনালোকৰ সহায় হোৱাকৈ সকলো ধৰণৰ চৰকাৰী নিৰ্দেশনা আপোনালোকৰ ওচৰত যুগুত কৰি অহা হৈছে সেয়েহে যদি আপুনি ইউটিউবত আমাৰ চেনেললৈ নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি ফেচবুকত আপুনি আমাৰ ইনফ'লাইভ টুৱেণ্টি থ্ৰী পে'জখনলৈ নতুনকৈ আহিছে তেন্তে পে'জখন ফ'ল' কৰি ৰাখিবলৈ অনুৰোধ জনোৱা হ'ল আজিৰ ভিডিঅ'টোত এটা অত্যন্ত জৰুৰী ইনফৰমেচন আপোনালোকৰ ওচৰত লৈ আহিছোঁ সেয়েহে ভিডিঅ'টো শেষলৈকে চাই ইনফৰ্মেশ্যনখিনি জানি ল'ব বুলি আশা ৰাখিলোঁ এতিয়া আজিৰ বিশেষ খবৰটোলৈ আগবাঢ়োঁ আমি সকলোৱে ইতিমধ্যে অৱগত যে বৰ্তমান দুহেজাৰ পাঁচ চনৰ পিছৰ পৰা যোগদান কৰা সকলো চৰকাৰী কৰ্মচাৰী এন পি এছৰ অধীনত অন্তৰ্ভুক্ত হৈছে যদিও আমি সকলোৱে এই কথা অৱগত তথাপিও আমি সকলোৱে ইয়াৰ ভয়াৱহতা বা এন পি এছনো অ' পি এছৰ পৰা কি কি ক্ষেত্ৰত পৃথক তাক লৈ অলপ বিভ্ৰান্তিত কিছুসংখ্যক আছোঁ তাৰে পুংখানুপুংখতা হ'বলৈ আজিৰ এই তথ্যখিনি লৈ আহিছোঁ এয়া আমি স্ক্ৰীণত দেখিবলৈ পাইছোঁ এন পি এছ আৰু অ' পি এছৰ পাৰ্থক্যসমূহ ইয়াৰ প্ৰথমতেই আছে অ' পি এছৰ বাবে কৰ্মচাৰীজনৰ পেঞ্চন প্ৰদানৰ বাবে চৰকাৰৰ দায়বদ্ধতা থাকিব কিন্তু এন পি এছত পেঞ্চন প্ৰদানৰ বাবে চৰকাৰৰ কোনো দায়বদ্ধতা নাথাকিব দ্বিতীয়তে অ' পি এছত পেঞ্চন প্ৰদানৰ বাবে কৰ্মচাৰীজনৰ পৰা কোনো ধন আদায় লোৱা নহয় কিন্তু এন পি এছত দৰমহাৰ দহ শতাংশ ধন মাহিলী আদায় লোৱা হয় তৃতীয়তে অ' পি এছত পেঞ্চনৰ পৰিমাণ শেষ মাহৰ দৰমহাৰ পঞ্চাছ শতাংশ হয় কিন্তু এন পি এছত এই পেঞ্চনৰ হাৰ বজাৰৰ ওপৰত নিৰ্ভৰ কৰিব অৰ্থাৎ অনিশ্চিত হয় চতুৰ্থতে অ' পি এছত পেঞ্চনসমূহত মৰগীয়া বানচ প্ৰদান কৰা হয় তেখেতসকলক মূল্যবৃদ্ধিৰ ক্ষেত্ৰত মৰগীয়া বানচযুক্ত হয় কিন্তু এন পি এছত তেনে কোনো ব্যৱস্থা নাই পঞ্চমতে অ' পি এছত ভৱিষ্যত নিধিৰ ব্যৱস্থা আছে কৰ্মচাৰীজনে কোনো বিপদকালীন সময়ত ইয়াৰ পৰা ধন আগতীয়াকৈ আহৰণ কৰিব পাৰে কিন্তু এন পি এছত এনে কোনো ব্যৱস্থা নাই সৰ্বশেষত অ'পিএছত সৰ্বনিম্ন পেঞ্চন ছহেজাৰ টকাকৈ মাহিলী পোৱাৰ সুবিধা আছে কিন্তু এন পি এছত তেনে কোনো সুবিধা নথকাৰ বাবে এই পেঞ্চনৰ হাৰৰ কোনো নিশ্চিত ধনৰ নিম্নসীমা নাথাকে ইমানকেইটা পাৰ্থক্যৰ পৰা ইয়াকে বুজাব পৰা যায় যে এন পি এছৰ কৰ্মচাৰীৰ কোনো বৃদ্ধকালীন লাভালাভ বা সুৰক্ষা নাই চৰকাৰী চাকৰিটো যিমানেই কৰ্ম জীৱনত নিশ্চিত সুৰক্ষা সিমানেই এন পি এছৰ অধীনত অৱসৰকালীন সময়ত অসুৰক্ষিত সেয়েহে এনেবোৰ সমস্যাৰ বাবেই সমগ্ৰ ভাৰতবৰ্ষতে এন পি এছৰ বিৰুদ্ধে তুমুল আন্দোলন চলি আছে এই ক্ষেত্ৰত চৰকাৰৰ সদৃষ্টি ভৱিষ্যতে লক্ষণীয় হ'ব এই ক্ষেত্ৰত আপোনাৰ মতামত আমাক কমেণ্টযোগে জনাব পাৰে আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে বহুল প্ৰচাৰৰ বাবে আজির ইনফরমেশন ইমানে যদি এই ইনফরমেশন খিনি আপনার বাবে লাভদায়ক হোৱা বুলি ভাবিছে তেন্তে ভিডিওটো লাইক কৰি আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত শেয়ার কৰি দিব সাই থাকিব ইউটিউব আৰু ফেসবুক ইনফো লাইফ 23 ধন্যবাদ